জাগীৰোডত হ'ব পুনৰ লকডাউন। প্ৰতি শনিবাৰ আৰু ৰবিবাৰে হ'ব এই লকডাউন। কৰোণাৰ গণ সংক্ৰমণ ৰোধ কৰাৰ লক্ষ্যৰে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। জাগীৰোড ব্যৱসায় সন্থা আৰু জাগীৰোডৰ সচেতন ৰাইজৰ আলোচনা মৰ্মে এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। সিদ্ধান্ত লৈছোঁ যে অহা শনিবাৰ আৰু দেওবাৰৰ পৰা যেতিয়ালৈকে চৰকাৰে অসমত লকডাউন নহ'লে আমি শনিবাৰ দেওবাৰে সম্পূৰ্ণৰূপে জাগীৰোড বজাৰ বন্ধ ৰাখিবৰ কাৰণে আজি সিদ্ধান্ত লৈছোঁ। আৰু প্ৰত্যেকটো দোকানীয়ে প্ৰত্যেকখন দোকানে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰিব লাগিব আৰু যিসকলে মাস্ক পিন্ধি নাহে তেখেতসকলক সামগ্ৰী বিক্ৰী কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে বন্ধ ৰাখিব লাগিব। এই বন্ধৰ সময়ত ফাৰ্মাচীৰ বাহিৰে শাক পাচলি, ফুটপাথৰ দোকান, কোনো দোকান খোলা নাথাকিব, হোটেল পৰ্যন্ত খোলা নাথাকিব, সম্পূৰ্ণভাৱে লকডাউন দিয়া হৈছে। গতিকে মই দোকানীৰ পৰা আৰম্ভ কৰি সকলো ৰাইজক অনুৰোধ কৰিছোঁ যে আপোনালোকে শুকুৰবাৰৰ দিনাখনেই বজাৰ সমাৰ কৰক, নতুবা সোমবাৰলৈ কৰিব, সম্পূৰ্ণভাৱে বন্ধ থাকিব বজাৰ সমাৰ। ৰাজ্য চৰকাৰে এই বন্ধ পৌৰ এলেকাতহে ঘোষণা কৰিছিল, কিন্তু জাগীৰোড চহৰ পৌৰ এলেকা নোহোৱা স্বত্তেও বৰ্তমান কৰোণাৰ গণ সংক্ৰমণ বৃদ্ধি হোৱাত জাগীৰোডত এই ব্যৱস্থা গ্ৰহণ কৰা হয়। জাগীৰোডৰ পৰা ধনঞ্জয় প্ৰসাদৰ ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।